যোৰহাট চহৰৰ সকলোৰে পৰিচিত জুতি লগা এখনি খাদ্য সম্ভাৰৰ ৰেষ্টুৰেণ্ট। আমাৰ ৰেষ্টুৰেণ্টৰ বিশেষ আকৰ্ষণ খৰি জুইত ৰন্ধা লোকেল হাঁহ, কুকুৰা, খাহী মাংস আৰু মাছৰ নানা তৰহৰ আঞ্জা। গতিকে আমাৰ ৰেষ্টুৰেণ্টত এথেণ্টিক টেষ্টৰ জুতি ল'বলৈ হ'লে আজিয়ে আহক আমাৰ ৰেষ্টুৰেণ্টলৈ সপৰিয়ালে আৰু জুতি লওক বিভিন্ন জুতিৰ। আমাৰ ঠিকনা জুহাল নোৱালি বলিয়াগোহাঁই পুখুৰী যোৰহাট। আমাৰ ফোন নম্বৰ 6001057558। Good evening, you are watching News Now 24x7. In studio, I am Priya Das. Let's see the news. On 17 January, Friday, Prize Money Tennis Ball Cricket Tournament was held in Kholmora. A report. In West Jorhat at Kholmora Sport Field, a tournament of tennis ball cricket was held in Kholmora Sport Ground. The tournament was held in memory of social worker Gangadhar Dutta and Tarun Shoykia. Let's see some videography which our video journalist Maina Dutta was captured on News Now camera. তেজ এতিয়া মই আপোনালোকৰ নিউজ নিউজ টাইম নিউজ নাওলৈ মই ধন্যবাদ জনাইছোঁ যে আপোনালোকে ধৰক গ্ৰাম্যাঞ্চলত এখন টেনিছ বল প্ৰাইজ মানি ক্ৰিকেট বল প্ৰতিযোগিতা হৈছে। এই প্ৰতিযোগিতাখনত যে আহি আপোনালোকে এটা টেলিকাষ্ট কৰিবলৈ যে অন্ততঃ আপোনালোকে এটা বাতৰি যে লৈছে সেইকাৰণে আপোনালোকক পোনপ্ৰথমে ধন্যবাদ জনাইছোঁ। কাৰণ যিহেতু আমাৰ আপোনালোকে দেখিছে যে আমাৰ অঞ্চলবিলাক বানপীড়িত অঞ্চল, ইয়াত মানে সদায় অসুবিধা সৃষ্টি কৰি থাকে। অঞ্চলত যে আহি আপোনালোকে এনেকুৱা এখন খেলৰ এটা বাতৰি আপোনাৰ সংগ্ৰহ কৰিছে তাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। আৰু গ্ৰাম্যাঞ্চলৰ যিসকল যুৱক যুৱতী আছে, যিসকল যুৱক আছে, যুৱকসকলৰ উত্তৰণৰ ক্ষেত্ৰত এই যি প্ৰতিযোগিতাবিলাক হয় প্ৰতিযোগিতাবিলাক যথেষ্টখিনি সহায় কৰে। আৰু ইয়াৰ লগতে এটা মই চৰকাৰলৈ এটা মানে আবেদন থাকিলে যে গ্ৰাম্যাঞ্চলত এখন ভাল আমাৰ খেলপথাৰ সৃষ্টি কৰা এটা যাতে সংকল্প লয়, যিটোৰ যোগেদি যাতে আমি আমাৰ ভৱিষ্যতৰ আমাৰ যুৱ প্ৰজন্মসকলক আমি যাতে ইয়াৰ পৰা ভাল খেলুৱৈ হিচাপে আমি উৎপন্ন কৰিব পাৰোঁ বা তেওঁলোকক আগুৱাই লৈ যোৱাত আমাৰ সুবিধা হয়। এই ক্ষেত্ৰত যদি আমি 10 বছৰ আগৰ পৰা এখন খেল আমি পাতি আছোঁ, ইয়াত আপোনাৰ একেৰাহে পাতি থকা হৈছে 10 বছৰ আৰু আগতো দুবাৰ আপোনাৰ সোঁৱৰণত হৈ গৈছে দুজন ব্যক্তিৰ। এতিয়া নেক্সট আকৌ এজন ব্যক্তিৰ আমি সোঁৱৰণত খেলাবলৈ লৈছোঁ গঙাধৰ দত্ত, আৰু দুজন ব্যক্তি, এজন গঙাধৰ দত্ত সোঁৱৰণত আৰু তৰুণ শইকীয়া সোঁৱৰণত। আমাৰ ইয়াত যি খেল হয় মানে সেই খেলত আমাৰ উত্তৰ পশ্চিম যিটো আমাৰ এৰিয়াৰ মানে যিমান টীম আছে সকলোৱে ইয়াত আমাৰ খেল খেলি গৈছেহি, ইয়াত উপভোগ কৰি গৈছেহি। ইয়াত 50টা 60টালৈকে টীম ইয়াত মানে খেল উপভোগ কৰি গৈছে, খেল খেলি গৈছেহি, ইয়াত সকলোৱে ভালে পায়। সেইকাৰণে আমাৰ ইয়াত টীম আহে, আমাৰ ইয়াত বহু জেগাত খেল পাতে কিন্তু সিমান টীম নহয়। আমাৰ কলমোৱা বুলি ক'লে সকলো টীম আহে ইয়াত খেলিবৰ কাৰণে, আৰু আমাৰ তেনেকৈ স্থায়ী পিচ নাই। আমি আজি খেলপথাৰতে অস্থায়ী হিচাপে আমি পথাৰতে আমি ফিল্ড উলিয়াই পিনে ইয়াত খেলখন আয়োজন কৰোঁ। ইয়াত দৰ্শকে চাইও বহুত আমোদ পায় আৰু এই খেলৰ যোগেদি আমি ৰিপৰ্ট বাই শ্ৰীমন্ত মাধৱ বৰুৱা, নিউজ নাও 24x7 যোৰহাট। প্ৰিপেৰেশ্যন on for 66th session of Srimanta Sankardev Sangha annual convention in Phulonigaon, Karbi Anglong district. A report. Northeast largest socio-religious cultural festival Srimanta Sankardev Sangha 66th annual convention of Selapur sub-regional of Karbi Anglong is going to be held on 20 and 21st January. Preparations are going on in a full swing at Phuloni primary branch. Responsibilities of reception committee were given to the president Akshay Kumar Gogoi and the general secretary Prasanta Hazarika along with other officials. According to the agenda, the program will start at 7:30 morning on 20 January by the inauguration of newly made Monikut at Phuloni primary branch Namghar. A council of devotees to be held at 2 p.m. Many working agendas were adopted by the representatives in the meeting. A report by Prasanta Gayan, News Now 24x7, Jorhat. A protest was called by Jorhat District Journalists Association. A report.
On 16 January Thursday, a protest was called by Jorhat District Journalist Association in front of Office of the Deputy Commissioner Jorhat. The protest was associated with ASU, AJYCP and many more. Slogan অসমৰ ৰাজপথ উত্তাল কৰি আজিৰ তাৰিখত শাসনৰ গাদীত বহি থকা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দৃষ্টিত আজিৰ তাৰিখত এই জয় অসম শ্লোগানটো অশ্লীল হৈ পৰিছে জাতিদ্ৰোহী এটা বাক্য হৈ পৰিছে খুবেই স্পষ্ট ভাষাৰে কওঁ অসমীয়াৰ স্বাৰ্থত যদি জয় অসম শ্লোগান দিয়াটো তেখেতসকলৰ দৃষ্টিত জাতিদ্ৰোহী বা ৰাষ্ট্ৰদ্ৰোহী এটা বাক্য হ'ব পাৰে শব্দ হ'ব পাৰে তেতিয়া প্ৰত্যেকজন অসমীয়াই যি অসমক ভাল পায় এনেধৰণৰ ৰাষ্ট্ৰদ্ৰোহ বা জাতিদ্ৰোহ হাজাৰবাৰ কৰিবলৈ আমি উত্থাপন নকৰোঁ গতিকে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ ওপৰত আজিৰ তাৰিখত জয় অসম শ্লোগানে ৰাষ্ট্ৰ উত্তাল কৰি সৰ্বানন্দ চৰকাৰখনৰ যি আজিৰ তাৰিখত দমনমূলক নীতি গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ প্ৰতি আক্ৰমণমূলক ভূমিকা তাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ অসমৰ স্বাৰ্থত মতমতৰ বাবে উৎপন্ন কৰাৰ বিদ্যা যি ভুৱা গোচৰ কৰি দি তেখেতক দমন কৰিব বিচাৰিলে প্ৰতিবাদ কণ্ঠৰুদ্ধ কৰিব বিচাৰিলে ইয়াক আমি তীব্ৰ ভাষাৰে গৰিহণা দি অতি শীঘ্ৰে উৎপন্ন কৰাৰ বিদ্যা ভুৱা প্ৰত্যাহাৰৰ দাবী জনাইছোঁ কিন্তু আগন্তুক দিনত এনেধৰণৰ তেখেতসকলে বুজি লোৱাটো ভাল কোনো দমনমূলক নীতিৰে তেখেতসকলৰ এনেধৰণৰ ভুৱা গোচৰ অসমীয়াক ভাল পায় কাৰণে অসমৰ ওপৰত অসমীয়া জাতিৰ ওপৰত যি কাজ আমি দিছে অন্যায়ভাৱে সেই ভয়াৱহতাৰ কথা গম পোৱাৰ বাবেই উত্তল কৰাই সাংবাদিকতাৰ দায়িত্ব পালন কৰাৰ লগতে জাতীয় দায়িত্ব পালন কৰি অসমীয়া এই আন্দোলনত নেতৃত্ব দিছিলে কাৰ বিৰোধী আন্দোলনত তেওঁ সক্ৰিয়ভাৱে জড়িত হৈ পৰিছিলে তাৰ বাবেই সৰ্বানন্দ সোণোৱালৰ পুলিচ বাহিনীয়ে তেওঁক এক ভুৱা গোচৰত তেওঁক দেশদ্ৰোহী সজাই তেওঁক A report by Simanta Madhav Borua, News Now 24/7, Jorhat. From 15 January started 17th Assam Mahotsav 2019 at Jorhat. A report. 17th Assam Mahotsav 2019 was started from 15 January organized by a socio-cultural group in tandem. The Mahotsav were open daily 10 a.m. to 8:30 p.m. The organizer with gracious presence of Jorhatian. সপ্তাহৰ মহোৎসৱ আয়োজন কৰা হৈছে এই 16 তাৰিখৰ পৰা 29 তাৰিখলৈকে চলিবলগীয়া এই অনুষ্ঠানত অসম মহোৎসৱ অনুষ্ঠানত অসমৰ স্বনামধন্য পদ্মশ্ৰী বঁটাপ্ৰাপ্ত যাদৱ পায়েং ডাঙৰীয়াৰ দ্বাৰা আজি উদ্বোধন কৰা হ'ল ইয়াৰ পিছতে আমি ক্ৰীড়া সাহিত্য সংস্কৃতি আৰু অন্যান্য জিলাত নেকি কাৰ্যসূচী চৰকাৰ বা অন্যান্য মানে অনুষ্ঠান প্ৰচাৰ কৰিলে তাতে নহয় আৰু বড়ো সাহিত্য সভা বা অন্যান্য যিবিলাক সাহিত্যৰ অধিৱেশন তাতে সেই আমাৰ অধিৱেশনৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় তাৰ কাৰণে আমি পূৰ্বৰে পৰা আমি এই দিনটো স্থায়ী দিন হিচাপে ঘোষণা কৰিছোঁ আৰু সেইমতেই কামবিলাক সুচাৰুৰূপে হৈ আছে কিন্তু আমি অতি দুখ পাইছোঁ অসম চৰকাৰৰ শিক্ষা বিভাগে যি শিক্ষা বিভাগৰ নেকি আমিও অসম সাহিত্য সভাও তাৰো অধীনত আমি কাম কৰি আছোঁ সেই শিক্ষা বিভাগে তেওঁলোকে অধিৱেশনৰ দিনকেইটাত গুৰুৎসৱৰ আয়োজন কৰিছে গুৰুৎসৱ অত্যন্ত গুৰুত্বপূৰ্ণ এটা বিষয় যাৰ কাৰণে নেকি আমাৰ অসম সাহিত্য সভাৰ অধিৱেশনত আমাৰ শুৱালকুছি ৰাইজ বা অন্যান্য আমাৰ যিবিলাক নেকি অসম সাহিত্য সভাৰ লগত জড়িত যিবোৰ আমাৰ শিক্ষকসকল অধিকাংশ শিক্ষকে জড়িত তেওঁলোক এইখন সভাত উপস্থিত থাকিব নোৱাৰিব গতিকে এই ধৰণৰ হঠকাৰী এই ধৰণৰ কাৰ্য ৰিপৰ্ট বাই সীমন্ত মাধৱ বৰুৱা নিউজ নাও 24/7 যোৰহাট A press meet was held in Akham Khahitya Khabab Bhavan Jorhat. A report. On 16 January Thursday, a press meet was held in Akham Khahitya Khabab Bhavan Jorhat. The press meet was called about 57 Khualkhusi, Odibekhan of Akham Khahitya Khabab. The President, Dr. Parmananda Rajbanshi, said that on 31st January to 4th February, the Odibekhan were held in Jyoti Khetra of Khualkhusi. On 2nd February, President of India, Ramnath Kovind, will award it Mamuni Roshtam Goswami Rashtriya Khahitya Bata. নেকি কাৰ্যসূচী চৰকাৰ বা অন্যান্য মানে অনুষ্ঠান প্ৰচাৰ কৰিলে তাতে নহয় আৰু বড়ো সাহিত্য সভা বা অন্যান্য যিবিলাক সাহিত্যৰ অধিৱেশন তাতে সেই আমাৰ অধিৱেশনৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় তাৰ কাৰণে আমি পূৰ্বৰে পৰা আমি এই দিনটো স্থায়ী দিন হিচাপে ঘোষণা কৰিছোঁ আৰু সেইমতেই কামবিলাক সুচাৰুৰূপে হৈ আছে কিন্তু আমি অতি দুখ পাইছোঁ
অসম সরকারৰ শিক্ষা বিভাগে যি শিক্ষা বিভাগৰ নেকি আমিও অসম সাহিত্য অভাৱ তাৰ অধীনত আমি কাম কৰি আছোঁ সেই শিক্ষা বিভাগে তেওঁলোকে অধিৱেশনৰ দিনকেইটাত গুৰুৎসৱৰ আয়োজন কৰিছে গুৰুৎসৱ অত্যন্ত গুৰুত্বপূৰ্ণ এটা বিষয় যাৰ কাৰণে নেকি আমাৰ অসম সাহিত্য সভাৰ অধিৱেশনত আমাৰ শুৱালকুছি ৰাইজ বা অন্যান্য আমাৰ যিবিলাক নেকি অসম সাহিত্য সভাৰ লগত জড়িত যিবোৰ আমাৰ শিক্ষকসকল অধিকাংশ শিক্ষকে জড়িত তেওঁলোক এইখন সভাত উপস্থিত থাকিব নোৱাৰিব গতিকে এই ধৰণৰ হঠকাৰী এই ধৰণৰ কাৰ্যই কি কৰে যে চৰকাৰখনৰ প্ৰতি মানুহৰ মন মানে বেয়া কৰি তোলে মই আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে শিক্ষা বিভাগৰ আমাৰ সন্মানীয় মন্ত্ৰী ডাঙৰীয়াক মই রিপোর্ট বাই সিমন্ত মাধব বৰুৱা নিউজ নাও 24x7 যোৰহাট টুডেজ এন্ড অফ দ্য নিউজ টিল দেন গুড বাই